Hello and welcome back to my YouTube channel. And namaskar apnalu sokoluke my YouTube channel punor bar swagatam janaisu. Aru apuni jodi mor channel tu first time apaise tenle please subscribe to my channel aru kahote thoka notification bell tu kintu click koribolo na paribo jate moi video diar loge loge apuni notify hoi jay. Aru apuni jodi already mor channel tu subscribe korise tenle thank you so much. এইটোৱে হৈছে লাচিত ঘাট। লাচিত ঘাট হৈছে গুৱাহাটীৰ এক আকৰ্ষণীয় পৰ্যটকৰ স্থলী। ইয়াৰ মুখ্য আকৰ্ষণ হৈছে আহোমৰ মুখ্য সেনাপতি লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি আৰু লগতে ইয়াত আছে ৰিভাৰ ক্ৰুজ। ৰাইঘাটৰ ৰণৰ স্মৃতিত ইয়াত আহোম সেনাপতি লাচিত বৰফুকন আৰু তেওঁৰ সেনাবাহিনীৰ প্ৰতিমূৰ্তি স্থাপন কৰা হৈছে। আৰু লগতে ই এটা জাহাজ ঘাটো হয়। দেখিছে ইয়াত জাহাজবিলাক আছে। আৰু সন্ধিয়া সময়ত ইয়াত যথেষ্ট মানুহৰ সমাগম হোৱা দেখা যায়। আৰু ইয়াৰ ভিউটো চাওকচোন, ইমান ধুনীয়া।